welcome. Today I'm going to tell you a story from Tintin. Tintinor বিষয়ে জানিলে তোমালোকে বহুত ভাল পাবা। গম পাইছা তিনদিনৰ বহুত কেইখন কিতাপ আছে কিন্তু আজি মই এখন আনিছো এখনৰ নাম হ'ল The Adventures of Tintin the Shooting Star আজি ইয়াৰ পৰা অকণমান তোমালোকক শুনাম So are you all ready? ঠিক আছে শুনিবা দেই টিনটিন আৰু স্নোই প্ৰথমতে কোন আহিব টিনটিন আৰু স্নোই স্নোইটো হ'ল এটা কুকুৰ টিনটিনৰ কুকুৰটোৰ নাম কি জানানে স্নোই টিনটিন তোমালোকৰ দৰে নহয় তোমালোকতকৈ অলপ ডাঙৰ হয় ল'ৰাটো অকমান ডাঙৰ ল'ৰা একেবাৰে সৰু ল'ৰা নহয় ঠিক 15-16 বছৰীয়া ল'ৰা এজন হা আৰু তাৰ কুকুৰটোৰ নাম কি বুলি ক'লো স্নোই স্নোই টিনটিনে স্নোই কৈ আছে দেই আকাশখনলৈ চাই কৈ আছে What a wonderful night কি ধুনীয়া দেখোন ৰাতিৰ আকাশখন চাবলৈ ইমান ভাল লাগিছে Yes but jolly hot You think it was late summer স্নোয়ে কৈছে কিন্তু বৰ গৰম পৰিছে দেই A shooting star Quick Snowy wish টিনটিনে আকাশত কিবা এটা দেখা পাইছে তৰা এটা দেখিছে তৰাটো দেখি স্নোই কৈছে স্নোই কুইক এফালে আহা উইশ কৰা মানে চকু মুদি এনেকৈ চকু মুদি কিবা এটা মনত ভাবিবলৈ দিছে টিনটিনে বিশ্বাস কৰে চকু তৰাটো দেখিছে সেই তৰাটো দেখাৰ লগে লগে চকু মুদি যদি কিবা এটা ভাবে তেনেহলে মনেৰে যেটো ভাবিছে সেইটো সেই আশাটো পূৰণ হয় বুলি টিনটিনে ভাবিছে আৰু স্নোইয়ে কৈছে If I were you, I would stop wishing. And look where I was going. তোমাৰ ঠাইত মই হলে এইবোৰ উইশ কৰি নাথাকোতে তুমি আৰু কি এইবোৰ উইশ কৰি থাকা মই গৈয়ে থাকিলোহেঁতেন And there's the great bear. টিনটিনে নিজৰ কথাই কৈ আছে And there's the great bear. শব্দৰ হিমন্দলৰ নাম তোমালোকে শুনিছানে কি হয় কোৱাচোন নিহাৰিকাই শুনিছা শব্দৰ হিমন্দল মানে কি ডাঙৰ তৰা মানে সেই শব্দৰ হিমন্দলৰ তাতে বহুত কেইটা তৰা আছে শব্দ মানে কি শব্দ সাতটা তৰা আছে প্ৰশ্নবোধকৰ দৰে হৈ আছে সেইটো তোমালোকে কেতিয়াবা আকাশখনলৈ চাবাচোন তোমালোকৰ মা দেউতাক দেখুৱাই দিবলৈ ক'বা বুজিছা সেই গ্ৰেট বিয়াৰ টিনটিনে দেখা পাইছে দেখা পাই সি আচৰিত হৈ গৈছে Just look at the big star Which one? টিনটিনে ক'লে চোৱা সেই ডাঙৰ তৰাটোলৈকে চোৱাচোন স্নোয়ে কৈছে কোনটো How extraordinary There's a star too many in the great bear Oh my God শব্দৰ হিমন্দলত দেখোন কিমান তৰা আছে A bear? I'm not scared Where? স্নোয়ে কৈছে মই কিন্তু ভয় নকৰো দেই ক'ত দেখিলা বিয়াৰ এনে বিয়াৰ মানে তোমালোকে কি বুলি ভাবা না হেল্ল স্নোয়ে চাগে সেইটোৱে ভাবিছে নেকি After too many in the great bear it beats me কিমান যে তৰা আছে শব্দৰ হিমন্দলত You know Tintin there are millions and millions of stars What's one more or less স্নোয়ে কৈছে স্নোয়ে বহুত কথা জানে দেই কুকুৰ হলেও স্নোয়ে কৈছে টিনটিন আকাশতো কিমান তৰা আছে লাখ তৰা আছে এবাৰ টিনটিনে কৈছে I am intrigued মোৰ কিন্তু জানিবলৈ বিৰাট মন গৈছে এই তৰাকেইটাৰ বিষয়ে তোমালোকৰ মন গৈছেনে প্ৰশ্নবোধক হৈ থকা সেই তৰাকেইটা আকাশত চাবলৈ মন গৈছে আজি ৰাতি আকাশখন চাবা আজি নহয় সদায় চাবা এনেকৈ সদায় চাওঁতে কেতিয়াবা দেখিবা মই কিন্তু দেখিছো তোমালোকেও দেখিবা As soon as I get home, I will bring up the observatory. আচ্ছা মই এবাৰ ঘৰলৈ যাওঁ ঘৰলৈ গৈ মই অবজাৰভেটৰী ফোন কৰিম অবজাৰভেটৰী মানে কি জানা এটা অফিচ এটা বিল্ডিং সেই অফিচটোৰ পৰা কি কৰে তাত ডাঙৰ বৈজ্ঞানিকবিলাক থাকে আৰু বৈজ্ঞানিকবিলাকে এই আকাশখনৰ তৰাবোৰ আৰু আমাৰ বতৰটো আজি কেনেকুৱা হ'ব এইবিলাক কথা বৈজ্ঞানিকবিলাকে পৰীক্ষা নিৰীক্ষা কৰি থাকে তেওঁলোকে অধ্যয়ন কৰে পঢ়া শুনা কৰে অবজাৰভেটৰী মানে বুজি পালানে অবজাৰভেটৰী মানে কি য'ত বৈজ্ঞানিকসকলে পৰীক্ষা নিৰীক্ষা কৰে কিহৰ বিষয়ে পৰীক্ষা নিৰীক্ষা কৰে তৰাবোৰৰ বিষয়ে আকাশখনৰ বিষয়ে বতৰৰ বিষয়ে বতৰ মানে গৰম ঠাণ্ডা বৰষুণ দিব নে নাই এইবোৰ কথা তেওঁলোকে পৰীক্ষা কৰে বুজি পাইছানে
এবার টিনটিনে ফোন করেছে দেই অবজারভেটরি ফোন করেছে হ্যালো ইজ দ্যাট অবজারভেটরি can you tell me I've just noticed a very large bright star in the great beard I wonder এই অবজারভেটরি হয়নে মই এই মাত্ৰ আকাশত বিৰাট ডাঙৰ উজ্জ্বল তৰা এটা দেখিলো মোৰ বিৰাট জানিবলৈ মন গৈছে আপোনালোকে মোক অলপ হেল্প কৰিব নেকি মোক অলপ জনাব নেকি এই বিষয়ে এবাৰ স্নোইয়ে কাষতে আছিল নহয় স্নোইয়ে আকৌ কি কৈ আছে জানা ask him why it's so hot too আৰু সোধাচোন সোধা আজি কিয় ইমান গৰম পৰিছে এইটো কথা সোধা না টিনটিনে কৈছে হেল্ল' what you have the phenomenon under observation I see and hello oh dear mama hey ফোনটো কাটি দিলে নহয় তেওঁলোকে মই হেল্ল' হেল্ল' কৰি থাকিলো Very odd. Why did they ring off so abruptly? Drums, how hot it is. Oh, বিৰাট গৰম দেই আৰু এওঁলোকে কিয় এনেকৈ ফোন কৰি আছে মই ফোন কৰিলো হেল্ল' হেল্ল' কৈ থাকো একো শুনাব নাপায় আৰু তেওঁলোকে ফোন কৰি আছে এইবাৰ টিনটিনে তাৰ ঘৰৰ মানে খিৰিকীখন মেলি দিছে খিৰিকীখন মেলি কোনফালে চাইছে টিনটিনে কোনফালে চাব আকাশখনলৈ চাইছে সেই তৰাটোলৈকে চাইছে I can't believe my eyes it's getting bigger every minute মই যে মোৰ নিজৰ চকুকে বিশ্বাস কৰিব পৰা নাই তৰাটো যে আৰু ডাঙৰ হৈ গৈয়ে আছে all very peculiar and I'm going to get to the bottom of it come on Snowy to the observatory hey Snowy bola observatory ke direct gusi jao mur birat janibole mon goise de ei bikhoye ei boli Snowy aru tintin kole gol observatory leke gol tat goi dorja khonor honmukhot calling bell tu bojaise definitely it's bigger than ever calling bell tu bojai ako saise akash khonole tora to ako damar hoise dekhun I would like to have a word with the director please কাক কৈছে জানা calling bell tu bojaisel নহয় ভিতৰৰ পৰা মানুহ এজনে দৰজাখন খুলিছে আৰু তেতিয়া টিনটিনে কৈছে I would like to have a word with the director please মই ডিৰেক্টৰৰ লগত অকণমান কথা পাতিব পাৰিম নে মানে অবজাৰভেটৰি যিজন মেইন মানুহ তেওঁৰ লগত কথা পাতিব বিচাৰিছে এইবাৰ দৰজা খুলি দিয়া মানুহজনে চকুটো কপাকৈ চাই কৈছে impossible the director is engaged নাই নোৱাৰা ডিৰেক্টৰ ব্যস্ত আছে এই বুলি কৈ দৰজাখন ঠাস কৈ দিলে নহয় মাৰি টিনটিনো খং উঠি গ'ল that's the limit slamming the door in my face সব কথা এটা সীমা থাকে নহয় এই যেনেকৈ দৰজাখন মাৰিছে জানো মুখতে ঠাস কৈ মাৰি দিলে জোৰকৈ মাৰিছে মানে তাৰ মুখতে লাগি যোৱা যেন পাইছে তাৰপিছত টিনটিনে আকৌ কলিং বেলটো বজাই দিছে মানুহজনে দৰজাখন খুলিছে খুলি you again আকৌ আহিলা তুমি I told you before the director is engaged he can't meet you ক'লো না নাই তোমাক ডিৰেক্টৰ ব্যস্ত আছে তোমাক লগ কৰিব নোৱাৰে that doesn't matter to me the observatory is on fire এইবোৰ বাদ দিয়কে observatory মই জুই দেখা পাইছো good gracious well এবাৰ মানুহজনে ক'ত দেখিলা here come and look আহক মোৰ লগত আহক how strangely quiet and empty it all is as if there were not a soul এই অফিসখনো দেখোন একদম কোনো যেন মানুহ নাই ইমান ঠাণ্ডা হৈ আছে নহয় কোনো হাল্লা নাই কোনোৱে যেন নাই তাৰপিছতে টিনটিনে দেখা পালে এজন বুঢ়া মানুহে এনেকৈ লাঠি এডাল লৈ এনেকৈ আহি আছে দেখিছা ছবিখনত এজন মানুহ আহি আছে চশমা পিন্ধি there's somebody কোনোবা আছে তাৰমানে adjustment বুঢ়া মানুহজনে কি কৈছে adjustment তেওঁ নিজৰ কিবা কথা কৈ আছে বৈজ্ঞানিক মানুহ নহয় কিবা কিবি বেলেগ চিন্তাত আছে excuse me sir could you tell me অলপ মোৰ ফালে মাতিবচোন অলপ চাবচোন মোৰ ফালে মোক এটা কথা ক'ব নেকি এনেকৈ মাতিছে আৰু টিনটিনে এইবাৰ মানুহজনে আকৌ টিনটিনে যে কিবা ক'ব বিচাৰিছে সেইবোৰলৈ গুৰুত্বই নাই তেওঁ নিজৰ কথাই কৈ আছে that's what I told them it's a judgment এই কথাটোকেতো মই তেওঁলোকক কৈ আছো
এইটো ন্যায় adjustment yeah adjustment and don't forget it মানুহজনে নিজৰ কথাই কৈ আছে দেই তাৰপিছত টিনটিনে আকৌ কলিং বেলটো বজাই আছে এবাৰ আকৌ সেই মানুহজনক লগ পাইছে excuse me I'm looking for the director of the observatory মই আসলতে এই অবজারভেটরি ডিরেক্টর সঞ্চালক স্যারজনক লগ পাবলৈ বিচাৰিছো হে ইটস মি মই দেখোন বুঢ়া মানুহজনে বোলে তুমি মুখে লগ কৰিবলৈ আহিছা মই দেখোন ডিরেক্টর ইটস মি don't disturb my colleague he is deep in some very complicated mathematics while he is finishing have a look through the telescope if you like it's a sideboard scene আচ্ছা তুমি কিন্তু মোক যদি লগ কৰিব লাগিছে ঠিক আছে বাৰু একো নাই কিন্তু এই মোৰ কলিগ মানে মোৰ লগত এই কাম কৰি থকা মানুহকেইজনক আমনি নকৰিবা দেই তেওঁলোকে এটা বিৰাট ডাঙৰ গৱেষণা এটা কৰি আছে লেটস হ্যাভ এ লুক তাৰপিছত তাক কৈছে টিনটিনক কৈছে তোমাৰ যদি মন আছে তুমি সেই টেলিস্কোপটো দেখিছা টেলিস্কোপে কি কৰে জানানে কি কৰে আকাশখনলৈ চাব পাৰি ডাঙৰকৈ স্পষ্টকৈ দেখা পায় সেইকাৰণে সৰু ল'ৰা কাৰণে ডিৰেক্টৰে কৈছে যে আপুনি সেই টেলিস্কোপটোৰে চাই থাকাগৈ সেই তিনদিনেতো ভালেই পালে কি গ'ল চাবলৈ শুনিবনে আৰু বাকীখিনিও আৰু 5 মিনিট লাগিব হ'ব শুনিবা ঠিক আছে Good heavens sir it's horrible কি ভয় লগা কথা হৈছে দেখোন ডিৰেক্টৰে কৈছে yes in one sense it's horrible এইটো ভয় লগাই হয় ডিৰেক্টৰে কিন্তু তিনদিনে যেটো কথা ভয় লগা বুলি কৈছে ডিৰেক্টৰে আকৌ বেলেগ কথা কৈ আছে ডিৰেক্টৰজনে তেখেত বৈজ্ঞানিক যে তেখেতে নিজৰ কথাই ভাবিছে তেখেতে কিবা এটা পৰীক্ষা কৰি আছে তেওঁৰ বন্ধু কেইজনমানৰ লগত কিবা এটা গৱেষণা কৰি আছে পঢ়ি আছে সেই কথাটোহে ভাবি আছে It's enormous, simply enormous. কি ডাঙৰ তাৰপিছত ডিৰেক্টৰো কৈছে enormous yes ডাঙৰ and its hairy legs it makes me shiver to think of them আৰু তাৰ এই ভৰি দুখন দেখি মোৰ যে ভয় লাগি গৈছে its legs what legs এইবাৰে ডিৰেক্টৰে অলপ ঘূৰি চালে কি ভৰিৰ কথা কয় ভৰিৰ কথা কেনেকৈ আহে ভৰি কি ভৰি what legs why belonging to that gigantic spider কিয় এই মকৰাটোৰ কথা কৈছো আকৌ কেন্দিনে কৈছো মই মকৰাটোৰ কথা কৈছো spider is this your idea of a joke young man দেখা লৰা কি ধেমালি কৰিবলৈ আহিছা হে ক'ত মকৰা পালা তুমি come and see for yourself আপুনি নিজে মই যদি ধেমালি কৰিছো কেন্দিনে কৈছে by the rings of Saturn you are right but it's quite definitely a spider দেখা লৰাটো ঠিকই কৈছা এইটো দেখোন মকৰাই হয় how extraordinary it has characteristics of meta-segmentata at least no it's an erroneous datametus and erroneous datametus এটা বিজ্ঞানৰ ভাষা তোমালোকে ইমান বুজিব নালাগে তেওঁ নিজৰ কথা কৈ আছে anyway it's a spider what a monster and it's traveling through space supposing তিনদিনে কৈছে যে নহওক বাৰু এইটো মকৰা হয় আৰু মকৰাটোই আহে মহাকাশলৈ যাব লাইছে কি ডাঙৰ কথা আমি মানুহবোৰে যাব পৰা নাই আৰু মকৰাটাই মহাকাশলৈকে যাব Hello professor তিনদিনে কাৰোবাক ফোন কৰিছে Hello professor I found the answer it was a spider walking across the land it's gone now কোনবাজন প্ৰফেসৰ মানে এই অবজাৰভেটৰি থকা প্ৰফেসৰ এজনক ফোন কৰি কৈছে যে এইটো এটা মকৰা হয় মই দেখা পালো a spider a harmless little spider that's all it was scaring them out of their wits just to kill me sonia ko hobe ki no aru mokarato hol aru kiba kori mokarato mane khumai gol telescope ভিতরে khumai gol tate ki iman damar kotha tu hol come and look now ebar ako director e tintinok patise aha tumi ebar saba aha এই বলি টেলিস্কোপৰে তিনদিনে চাইছে তিনদিনে তাৰপিছত কৈছে it looks like a huge ball of fire মকৰাটো দেখোন এইবাৰ কিবা দেখিবলৈ এটা ডাঙৰ বল আৰু সেই বলটো যেন জুই লাগি আছে ডাঙৰ বল এটা আৰু সেই বলটো কি লাগি আছে জুই যেন বল এটা যেন লাগিছে দেখোন মকৰাটো
তাৰপিছত ডিৰেক্টৰে হাত মেলি দিছে এনেকৈ Yes, it's a ball of fire! A vast ball of fire! Oh, এইটো এটা বল হয় জুইৰ বল বিৰাট ডাঙৰ Yes, it's a gigantic mass of matter in fusion. But Tintin goes, but why is it growing bigger before our very eyes? Because it is growing, isn't it? It's a ball going as a Naturally, it's growing bigger. It's heading towards us at an incredible speed. Oh, বলটো ডাঙৰ হৈ গৈ আছে আৰু সেই বলটোৱে কি কৰিছে জানা আমাক খেদি খেদি আহি আছে আমাৰ পৃথিৱীখনক সেই বলটোৱে খেদি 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 আহি আছে heading towards us but if it keeps on coming আমাৰ ফালে আহি আছে কিন্তু কি হ'ব আমাৰ ফালে আহি আছে কিয় yes get